Hello dear friends, how are you? I hope you all are fine. হয় বন্ধুসকল মই আশা কৰোঁ আপোনালোকে সকলোৱে ভালে আছে আৰু সকলোৱে ইংৰাজী প্ৰেক্টিচ কৰি আছে। তো আহক আপোনাৰ মূল্যৱান সময় নষ্ট নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এটা কথা, যদি আপুনি এইটো চেনেলত নতুন আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব। তো আহক আপোনাৰ মূল্যৱান সময় নষ্ট নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। Let's start the video. I will tell you later. মই তোমাক পিছত কম। I will tell you later. মই তোমাক পিছত কম। Today I am completely free. আজি মই একেবাৰে মুক্ত। Today I am completely free. আজি মই একেবাৰে মুক্ত। Finish the work as soon as possible. যিমান সোনকালে সম্ভৱ কামটো শেষ কৰা। Finish the work as soon as possible. যিমান সোনকালে সম্ভৱ কামটো শেষ কৰা। I thought like that. মই তেনেকৈ ভাবিছিলোঁ। I thought like that. মই তেনেকৈ ভাবিছিলোঁ। The more you read, the more you learn. যিমান বেছি পঢ়িবা সিমান বেছি শিকিবা। The more you read, the more you learn. যিমান বেছি পঢ়িবা সিমান বেছি শিকিবা। Why didn't say yesterday? যোৱাকালি কিয় কোৱা নাই? Why didn't say yesterday? যোৱাকালি কিয় কোৱা নাই? You should go before rain. বৰষুণ দিয়াৰ আগত তুমি যোৱা উচিত। You should go before rain. বৰষুণ দিয়াৰ আগত তুমি যোৱা উচিত। You should help him. আপুনি তেওঁক সহায় কৰা উচিত। You should help him. আপুনি তেওঁক সহায় কৰা উচিত। Wait there, I'm coming. তাত অপেক্ষা কৰা, মই আহি আছোঁ। Wait there, I am coming. তাত অপেক্ষা কৰা, মই আহি আছোঁ। Wait there till I am back. মই উভতি নহালৈকে তাত অপেক্ষা কৰা। Wait there till I am back. মই উভতি নহালৈকে তাত অপেক্ষা কৰা। May I sit here? মই ইয়াত বহিব পাৰোঁনে? May I sit here? মই ইয়াত বহিব পাৰোঁনে? They didn't help me. সিহঁতে মোক সহায় কৰা নাই। They didn't help me. সিহঁতে মোক সহায় কৰা নাই। I didn't do this work. মই এই কামটো কৰা নাই। I didn't do this work. মই এই কামটো কৰা নাই। I forgot to lock the door. মই দৰজা তলা মাৰিব পাহৰি গৈছোঁ। I forget to lock the door. মই দৰজা তলা মাৰিব পাহৰি গৈছোঁ। I forgot to bring anything. মই কিবা আনিব পাহৰি গৈছোঁ। I forgot to bring anything. মই কিবা আনিব পাহৰি গৈছোঁ। I forget to everything. মই সকলো পাহৰি গৈছোঁ। I forget to everything. মই সকলো পাহৰি গৈছোঁ। Don't forget to do the work. কামটো কৰিবলৈ পাহৰি নাযাবা। Don't forget to do the work.
কামটো কৰিবলৈ পাহৰি নাযাবা Don't forget to come tomorrow অহাকালি আহিবলৈ পাহৰি নাযাবা Don't forget to come tomorrow অহাকালি আহিবলৈ পাহৰি নাযাবা Don't forget to call me মোক ফোন কৰিবলৈ পাহৰি নাযাবা Don't forget to call me মোক ফোন কৰিবলৈ পাহৰি নাযাবা I forget to call him মই তেওঁক ফোন কৰিবলৈ পাহৰি গৈছো I forget to call him মই তেওঁক ফোন কৰিবলৈ পাহৰি গৈছো